Hello everyone. Welcome back to my channel. Botor iman dhunia. So as weather demands, আজি ভাবিলো অকণমান স্পাইসি কিবা খাও. So ভাবিলো ঘুগনি বনাও. আৰু ঘুগনিৰ লগতটো বেষ্ট কি যায় আপোনালোকে জানে. Yes. পুৰি. তো ইয়াতে মই ঘুগনিৰ যোগাৰ কৰিবলৈ আৰম্ভ কৰি দিলো. পিয়াজ নহৰু আদা বিলাহী সব কুটি লৈছো মিহিমিহিকে ইমান স্পিডত কুটা নাই অবভিয়াসলি তাৰ পিছত ইয়াতে আদা নহৰু থেতেলাই লৈছো অলপমান আৰু ইয়াতে মই মটৰ ৰাতিতে ভিজাই থৈ দিছিলো হালধীয়া মটৰ হয় এটোৰ ঘুগনি বহুত ভাল হয় তো হালধীয়া মটৰ মই ৰাতিতে ভিজাই থৈ দিছিলো আৰু এতিয়া মই একচুয়ালি মোৰ এটো ৰেচিপি বহুত ঝটপট হয় মানে ক'ব গ'লে ওৱান পট ৰেচিপি মই এটা কুকাৰতে গোটেইখিনি বস্তু একেলগে বনাই দিওঁ আৰু তো এয়া মই প্ৰেছাৰ কুকাৰ বহাই দিলো গৰম হ'ব দিলো অলপমান তেল দিলো অকণমান মই হিং দি দিওঁ তাৰ পিছত যিখিনি চব্জি মই কুটি থৈছিলো সেইবিলাক দি দিলো আফটাৰ দ্যাট অলপমান ভাজিব লাগিব যাতে তাৰ যোনটো কেঁচা গোন্ধ থাকে সেইটো গুচি যাওক আৰু তাৰ পিছত অকণমান নিমখ আৰু যি মছলা মই দিওঁ যেনেকৈ আপোনাৰ ধনিয়াৰ গুড়ি জলকীয়াৰ গুড়ি আৰু অকণমান হালধি এইকেইটা দি পেলাই মই ভালকৈ মছলাখিনি ভাজি ল'ম যাতে কেঁচা গোন্ধটো নাথাকে তো অকণমান দেৰি এনেকৈ ভাজি থাকিম আৰু তাৰ পিছত অকণমান পানী দিম যাতে বিলাহীখিনি অলপমান সফট হৈ যাওক পিঁয়াজখিনিও সফট হৈ যাওক তো সেনেকৈ গোটেইখিনি মই একদম ভাজি ল'ম আৰু ফ্ৰিজত এইটো এটা মছলা আছিল কিবা চব্জি মছলা ভাবিলোঁ দি চাওঁ আৰু কেনেকুৱা হয় তো সেইটো মছলা অলপমান দি দিলোঁ আৰু দেখা পাইছে মই এনেকৈ বনাই মেলি কিনে অলপ ইফালে ঘূৰি থাকোঁ আৰু তো ইয়াতে এতিয়া মটৰখিনি এড কৰি দিলোঁ এড কৰি মেলি এইখিনি অলপমান দেৰি ভাজিলোঁ কাৰণ মটৰ এটা বহুত কেঁচা গোন্ধ থাকে তো সেইটো মই অলপ পানী দি ভালকৈ ভাজি লৈছোঁ আৰু চ' এতিয়া এইটো প্ৰেছাৰ যাবলৈ দিম আৰু ইফালে দেখা পাইছোঁ দেউতাহঁতে কঁঠাল খাই আছে তো ইয়াতে মই ক'ব গ'লে 3টা নে 4টা হুইচেল যাবলৈ দিছোঁ আৰু তাৰপিছত মোৰ ডিলিচিয়াছ ঘুগনি ৰেডি হৈ গ'ল আৰু ইফালে দেখা পাইছে পুৰি বনাইছে মায়ে ৰেডি হৈ গ'ল Thank you for watching. Please don't forget to subscribe, like, share and comment.